বোলা মানুহে ইসলাম অসম ভারতত অহাই নাছিল ইমান কি নাম দি মাতি মিয়া পূর্ববঙ্গীয় মুসলমান নে আন কিবা এজন মানুহৰ ইয়া কোনো নাম সিদ্ধান্ত কৰা নহয় এজন মানুহৰ রেফারেন্স কোছে কলে হ'ব পাৰে অসমীয়া হ'ব পাৰে এজন মিয়াও হ'ব পাৰে প্লিজ ইয়া দেখো তেনে বন্ধৰ নাম এজন মিয়া অসমীয়া প্লিজ হি মে বি মিয়া আই এম নট মিয়া আই এম নট মিয়া মিয়া নামাকৰণক লৈ সংখ্যালঘু বিধায়কৰ খোৱা কামুৰা মানুহ এজনৰ পৰিচয় কেইবাটাও হ'ব পাৰে আমি এজন ভাৰতীয় আমি এজন অসমীয়া তাৰপিছত আমি মিয়া নহয় অসমীয়া যে এশ বছৰৰ ভিতৰত অসমত অহা মানুহে সহজে নাপাব খিলঞ্জীয়া মৰাণ মটক সংজ্ঞা মই আজি উত্তৰত দি দিছোঁ অহাকালি সংজ্ঞা পাব যে অসমত যুগ যুগ ধৰি বসবাস কৰি থকা মানুহে খিলঞ্জীয়া মিয়া বোলা মানুহে ইছলাম অসম ভাৰতত অহাই নাছিল ইমান বছৰ আগত এতিয়া ঘটনাটো হ'ল যদি আপোনালোকে আপোনালোকৰ কনভাৰ্ট হোৱাৰ আগৰ জাতিটোৰ নামত বিচাৰে আপোনালোকে পাব অৱশ্যে মিয়া শব্দ ব্যৱহাৰত আপত্তি নাই শ্বেৰমান আলী আশ্ৰাফুল হুছেইনৰ একাংশ সংখ্যালঘু বিধায়কৰ মিয়া শব্দক লৈ তেওঁলোকে কৰে অধিক গৌৰৱবোধ বাংলাদেশী সন্দেহযুক্ত বাংলাদেশী কোৱাতকৈ মিয়াই বেটাৰ ৰাভা গাৰো বড়ো মিচিং মৰাণ মটক অল আৰ এছামিজ মিয়া অলছো লাইক দিছ মইতো অসমীয়া কবৰ কাৰণে ৰখি আছো যোনদিনাখন আজমল চাহাবে হুইপ দি দিব যে চব ঘৰত দুটা বাচ্চা হ'ব লাগে সিদিনাখনে মই কৈ দিম এইবোৰ চব অসমীয়া হয় বৃহস্পতিবাৰে অসম বিধানসভাৰ মজিয়াত বসুন্ধৰা আঁচনিক লৈ ভাষণ দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণত আদিবাসী লোকসকল প্ৰকৃত খিলঞ্জীয়া বুলি অভিহিত কৰিছিল যাৰ বাবে তেওঁলোকে বসুন্ধৰা আঁচনিৰ অধীনত মাটি পট্টা লাভ কৰিছে বিপৰীতে মিয়াসকলে পোৱা নাই মাটিৰ পট্টা মিয়া শব্দ ব্যৱহাৰ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শ্বেৰমান আলীলৈ প্ৰশ্ন শ্বেৰমান আলীয়ে নিজকে মিয়া বুলি কৈ ভাল পায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মিয়া শব্দ ব্যৱহাৰ কৰাত সদনত সৃষ্টি হ'ল হুলস্থুল কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলীৰ দৰে মিয়া বুলি মানি নলয় কংগ্ৰেছৰ আব্দুল ৰচিদ মণ্ডল এ আই ইউ ডি এফৰ আমিনুল ইছলামে এ আই ইউ ডি এফ বিধায়ক আমিনুল ইছলামৰ দাবী আমাক মিয়া নহয় অনুন্নত জাতিৰূপে স্বীকৃতি দিয়ক য'ত জাতিটোৰ সংৰক্ষণ সুৰক্ষাৰ ব্যৱস্থা থাকিব অনুন্নত সম্প্ৰদায় নাম দিব লাগে যিটো অনুন্নত সম্প্ৰদায় যদি এছ চি এছ টি অ' বি চিৰ পিছতো অনুন্নত নামেৰে আৰু কিবা এটা জনগোষ্ঠী নামাকৰণ কৰি ৰিজাৰ্ভেশ্যন কৰিব পৰা আছে সেই তেনেকুৱা এটা নাম দিয়ক আৰু ৰিজাৰ্ভেশ্যন পালে অন্ততঃ বাকী জনগোষ্ঠীবিলাকৰ সমানে সংৰক্ষণ পাব লাগে উচ্চ শিক্ষা চাকৰি সংস্থাপন এইবিলাক ক্ষেত্ৰত যদি একো মিয়া নামটো দিলে যদি তেওঁলোক ৰিজাৰ্ভেশ্যন পায় এছ চি এছ টি অ' বি চিৰ কোটা পায় বা এনেধৰণৰ কিবা এটা কোটা পায় তেনেহ'লে মিয়া নাম দিয়ক পিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মিয়া স্বীকৃতি প্ৰদান কৰাৰ পিছতে মিয়াক লৈ এখন বিধেয়ক আনিবলৈ সাজু শ্বেৰমান আলী য'ত মিয়াৰ সমগ্ৰ জাতি জনগোষ্ঠী একত্ৰিত হৈ এই আইনৰ অধীনত থাকিব এটা সুকীয়া নাম হ'ব লাগে বুলি মই ভাবোঁ আৰু মুখ্যমন্ত্ৰীয়ে যিটো প্ৰস্তাৱ কৰিছে যে এটা বিল আনিব লাগে এই ক্ষেত্ৰত মই এই জনগোষ্ঠীৰ কিছু মানুহৰ লগত আলোচনা বিলোচনা কৰি আছোঁ খুব সম্ভৱ তেওঁলোকৰ পজিটিভ ৰেছপঞ্চ পালে মই বিলখন আনিম মুখ্যমন্ত্ৰীৰ মন্তব্যৰ সমান্তৰালকৈ মিয়া শব্দ সঠিক আৰু শুদ্ধ বুলি মন্তব্য বিজেপি বিধায়ক ৰূপজ্যোতি কুৰ্মী শ্বেৰমান আলী ডাঙৰীয়া তেওঁ যদি শিক্ষা দীক্ষা থকা এজন লোকে যদি পবিত্ৰ বিধানসভাত যদি তেওঁ যদি নিজকে ভাল বুলি অনুভৱ কৰিছে যে মিয়া বুলি সম্বোধন কৰিলে ভাল পাম তেনেহ'লে ইয়াত আৰু বেলেগ ককে ক'ব লগা একো নাই এই শব্দটো লৈ পেলাই যিটো কাজিয়া পেচাল আৰু প্ৰকৃতাৰ্থত এচামে ভাল পায় এচামে বেয়া পায় এতিয়া আমি কি বুলি মাতি মোৰ অকণমান শংকিত হৈ আছোঁ এনেদৰে বৃহস্পতিবাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে সদনৰ মজিয়াত আনুষ্ঠানিকভাৱে মিয়া শব্দ ব্যৱহাৰৰ পিছতে সংখ্যালঘু বিধায়কৰ মাজত দেখা গ'ল ভাগ বতৰা
ক্যামেরা পার্সন সঞ্জয় বরার হইতে বলেন ভট্টাচার্যর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট কংগ্রেসের একজন লিডার আহিলে গপ কিছিয়ে প্রপোজাল নিদিলে আমার মন্ত্রী মহোদয়।